Hello everyone. আপোনালোকক মই সকলোকে ইউটিউব চেনেলতে স্বাগতম জনাইছো আজি মই আপোনালোকৰ মাজলৈ এটি আলু ৰেচিপি লৈ আহিছো এটো ৰেচিপি যে খাবলৈ খুবেই টেষ্টি হয় আৰু কম খৰচতে বনাব পাৰি আৰু কম সময়তো বনাব পাৰি এটো ৰেচিপি হৰু ডাঙৰ সকলোৱে যে খুবেই পছন্দ কৰে এতিয়া আমি ৰেচিপিটো আৰম্ভ কৰো আহক মই আলু দুটা লৈছো আলুখিনি মই এনেদৰে বাকলি গুচাই লম বাকলি গুছোৱার পিছত মই এনেকৈ দুভাগ কৰি লম তাৰ পিছত হৰু এখন কটাৰি দি পলাই গুটেখিনি মই একে সাইজতে এনেকৈ পিস পিস কৰি লম তাৰ পিছত এখিনি মই ধুই লৈছো মই দুবাৰ ধুই লৈছো এখিনি কাৰণ আলু কটাৰ পিছত অকণমান লেটাৰনেছ না থাকে সাফ চিকুনটো যে খুবেই দরকার তাৰ পিছত এখিনি মই বইল কৰিম মই 50% হে বইল কৰিম অকণমান নিমখ দি পেলাই 50% কে বেছি নকৰো 50% হৈ গল বইল হোৱা এখিনিতে আমাৰ কাঢ়ি লম এখন প্লেটত এখিনি অকণমান ঠাণ্ডা হ'বলৈ দিম ঠাণ্ডা হোৱাৰ পিছত মই টিচু পেপাৰ এখন দি পেলাই যিমানখিনি এক্সট্ৰা পানী আছে গোটেইখিনি টুকি ল'ম ঠিক এনেদৰে টুকি ল'ম যিমানখিনি পানী আছে ধুনীয়াকৈ যাতে এটুকু পানী নাথাকে তাৰপিছত মই এনেকুৱা বাটি এটা লৈছোঁ অকণমান ডাঙৰ চাইজৰ দুচামুচ দিছোঁ মই ময়দা গুড়ি দুচামুচ দিছোঁ কৰ্ণফ্লাৱাৰ গুড়ি ধুনীয়া মই কাটি দিছোঁ মিহি মিহি কৰি অকণমান দিছোঁ জলকীয়া পাউডাৰ অকণমান দিছোঁ হালধি পাউডাৰ তাৰপিছত দিছোঁ মই চিলি ফ্লেক্স এক চামুচ অকণমান এইটো ৰেচিপি স্পাইচি হয় খাই বেছি ভাল লাগে গতিকে অকণমান জ্বলা দিছোঁ অকণমান দিছোঁ নিমখ সোৱাদ অনুসৰি এইখিনি এতিয়া মই ধুনীয়াকৈ অকণ অকণ পানী দি পেলাই মিশ্ৰণখিনি মিলাই ল'ম তাৰপিছত এই মিশ্ৰণখিনি মই বইল কৰি থোৱা আলুখিনি দি দিছোঁ দি পেলাই মই চামুচ এখন দি ধুনীয়াকৈ মিলাই লওঁ মিশ্ৰণখিনিৰ লগত আলু বইলখিনি হয়তো আপোনালোকে হাতত দিয়ে কৰিব পাৰে মই চামুচ দি কৰিছোঁ এতিয়া এইখিনি ফ্ৰাই কৰিম মই হাই ফ্লেমতে ফ্ৰাই কৰিম কাৰণ এইখিনি ক্ৰিস্পি আৰু হাফ বইল আছে 50% এতিয়া 50% সিজিলেই হ'ব এইখিনি মই ডিপ ফ্ৰাই কৰিম ডিপ ফ্ৰাই কৰিলেহে ক্ৰিস্পি হ'ব মাজে মাজে মই এনেকৈ লৰাই দিছিলোঁ কাৰণ হাই ফ্লেমত আছে গতিকে মাজে মাজে লৰাই থাকিব লাগিব চাওক কি ধুনীয়া হৈছে হয়তো আপোনালোকে দেখি গম পালে কিমান ইজি হয় বনাবলৈ আৰু কিমান কম ইনগ্ৰিডিয়েণ্টছে বনাব পাৰি ঠিক এনেদৰে মই পিছৰখিনিও এনেদৰে ক্ৰিস্পিকৈ ভাজি ল'ম যদি মোৰ চেনেলটো আজি আপুনি প্ৰথমবাৰৰ বাবে চাইছে যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব লাইক কৰিব কমেণ্ট কৰিব আৰু ভিডিঅ'টো যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰিব এইটো ৰেচিপি আপোনালোকে বিলাহী চচ দিও খাব পাৰে পুদিনা চাটনি দিও খাব পাৰে আপোনালোকে যেনেকৈ ভাল পায় ঠিক তেনেদৰেই খাব পাৰে মোৰ ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ থাকিল নতুন এটি ৰেচিপিৰ সৈতে পুনৰ লগ পাম আজিলৈ আহিছোঁ বাই বাই